নমস্কাৰ বন্ধুসকল, এইচ কিচেনলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আমি আপোনালোকৰ কাৰণে লৈ আহিছোঁ খুব ধুনীয়া এটা আলু আৰু মেগীৰ চপ। তো আহকচোন চাওঁ ভিডিঅ'টো। তো মেগী আৰু আলুৰ চপ বনোৱাৰ কাৰণে আমি লৈ লৈছোঁ এই চাৰিটা আলু। আমি আলুকেইটা বইল কৰি লৈছোঁ, তাৰপিছত বাকলি গুচাই আলু আমি আলুখিনি পিটিকা কৰি ল'ম। আৰু ইফালে লৈছোঁ আমি এক পেকেট মেগী। মেগীখিনি আমি এইধৰণে ভাঙি ল'ম। তাৰপিছত অলপমান পানী মিহলাম। আপোনালোকে চামুচেৰে এইধৰণে অলপ অলপ পানী মিহলাব, বেছি ইউজ কৰা নাই, আমি 2 চামুচ পানী ইউজ কৰিছোঁ। তো এইধৰণে আমি এইখিনি ৰেডি কৰি ল'লোঁ। ইফালে আমি কেৰাহীটো গৰম দি লৈছোঁ। জাৰ দি দিছোঁ সৰিয়হৰ তেল, এইখিনি অলপমান কটা জিৰা, তাৰপিছত দিছোঁ এইখিনি পিঁয়াজ। পিঁয়াজখিনি আমি মিহিকৈ কাটি লৈছোঁ। ইয়াত দিছোঁ আমি এইখিনি নহৰু বটা আৰু কেঁচা জলকীয়া, আমি 2টা কাটি লৈছিলোঁ সৰু সৰুকৈ, এইখিনি দি দিছোঁ। এইখিনি পিঁয়াজ আৰু জলকীয়া নহৰুখিনি অলপ সময় আমি ভাজি ল'ম। প্ৰায় 2 মিনিটমান মিডিয়াম ফ্লেমত ভজাৰ পিছত আমি ইয়াতে শুকান মছলা দিছোঁ, এইখিনি জলকীয়া গুড়ি, ইয়াত দিছোঁ ধনিয়া গুড়ি, এইখিনি জিৰা গুড়ি, তাৰপিছত দিছোঁ এইখিনি হালধি আৰু নিমখ। শুকান মছলাখিনি দিয়াৰ পিছত ফ্লেমটো একদম ল' কৰি দিব আৰু এইধৰণে 1.5 মিনিটমান ভজাৰ পিছত আমি ইয়াতে দি দিম আমি পিটিকা কৰি থোৱা আলুখিনি। গোটেইখিনি আলু আমি এইধৰণে এড কৰি দিছোঁ। ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ম। এইধৰণে যেতিয়া মিক্স হ'ব তেতিয়া তাৰপিছত ইয়াতে আমি দিছোঁ একদম সৰু সৰুকৈ কাটি লোৱা আদাখিনি। আদা অলপ সৰহকৈ দিছোঁ কাৰণ চপটো খোৱাৰ সময়ত যেতিয়া আদাখিনি কামুৰি পোৱা যায় তেতিয়া তাত বেলেগ টেষ্ট এটা আহে। তো এইধৰণে আকৌ 2 মিনিটমান ভজাৰ পিছত আমি ইয়াতে দি দিছোঁ মেগী মছলাখিনি। মেগী মছলাখিনি দিয়াৰ পিছত আকৌ আমি মিডিয়াম ফ্লেমত 2-3 মিনিটমান সিজোৱাৰ পিছত আলুখিনি একদম ৰেডি হৈ গৈছে। তো আলুখিনি আমি নমাই ল'ম। মানে আলুখিনি নমাই লৈছোঁ। ফেলে আমি এতিয়া আমি বেচনৰ পেষ্টটো ৰেডি কৰি ল'ম। আমি দি দিছোঁ 4 চামুচ পৰিমাণৰ বেচন, ইয়াত দিছোঁ আমি নিমখ আৰু এইখিনি দিছোঁ শুকান জলকীয়াৰ গুড়ি। এইখিনি আমি শুকানে শুকানে মিক্স কৰি ল'ম। তাৰপিছত অলপ অলপ এইধৰণে পানী দিম আৰু পানী দি এইখিনি আমি খুব ধুনীয়া এইধৰণৰ এটা পেষ্ট বনাই ল'ম। তো আমাৰ পেষ্টটো ৰেডি। আলুখিনি অলপ ঠাণ্ডা হৈ গৈছে গতিকে হাতেৰে লাৰিব পৰা হৈছে। তাৰপিছত আলুখিনি আমি চপৰ শ্বেপটো দিম এতিয়া, এইধৰণে অলপমান লৈ ল'ম। এইধৰণে আমি চপৰ শ্বেপটো দি লৈছোঁ। দেখিছে খুব ধুনীয়া চাইজৰ হৈছে। তাৰপিছত আমি ভাঙি লোৱা যিখিনি মেগী আছিল আমি মেগীখিনি এইধৰণে লগাই ল'ম চপটোৰ চাৰিওফালে, যাতে মেগীখিনি লাগি যায় এইধৰণে আমি চাৰিওফালে লগাই লৈছোঁ। তাৰপিছত এনেকৈ অলপমান টিপি দিব যাতে মেগীখিনি চপটোত খুব ধুনীয়াকৈ লাগি যায়। তো ইয়াত দেখিছে এইধৰণে আমি আৰু এটা দেখুৱাইছোঁ আপোনালোকক কেনেকুৱা ধৰণে আমি লৈ লৈছোঁ। আৰু এইধৰণে চপৰ শ্বেপটো দি লৈছোঁ আৰু তাৰপিছত আমি মেগীখিনি এইধৰণে চাৰিওফালে আমি চপৰ লগাই লৈছোঁ। তাৰপিছত এই এনেকৈ ধৰণে অলপমান চেপি দিব নাপাহৰিব, অকণমান টিপি দিব যাতে মেগীখিনি ভাল ধৰণে লাগি যায়। তো এইধৰণে আমি গোটেইখিনি চব ৰেডি কৰি ল'লোঁ। তাৰপিছত কেৰাহীটো গৰম হৈছে, কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াত দি দিছোঁ ৰিফাইণ্ড তেল
আমি যেটো বেচনৰ যেটো পেষ্টটো ৰেডি কৰিছিলোঁ তাত এই ধৰণে দি দিব আৰু চাৰিওফালে বেচনৰ পেষ্টটো লগাই আমি তেলখিনি গৰম হোৱাৰ পিছত ফ্লেমটো মিডিয়াম ৰাখি এইটো তেলত দি দিছোঁ। তো এইধৰণে আমি তেলখিনিত যিমানকেইটা ধৰে আমি সেইধৰণে আমি গোটেইকেইটা চব আমি দি দিম। দেখিছে তো এইধৰণে আমি গোটেইকেইটা আমি দি লৈছোঁ তেলত। তাৰপিছত একদম স্মুথলি এইধৰণে আপোনালোকে গোটেইকেইটা চাইড সিজাই ল'ব। দেখিছে আমি পিছত আকৌ এটা চব দি দিছিলোঁ তেলখিনি বেছি হৈ থকাৰ কাৰণে। তো এনেকৈ গোটেইফালে মিডিয়াম ফ্লেমতে সিজোৱাৰ পিছত যেতিয়া সিজি যাব কালাৰটো কি ধুনীয়া কালাৰ এটা আহিব দেখিছে। তো এইধৰণে কালাৰ যেতিয়া আহিব আপোনালোকে গম পাব যে আমাৰ চবখিনি ৰেডি হৈ গৈছে। তো আমি নমাই লৈছোঁ। ইয়াত দেখিছে আমাৰ মেগী আলু চব একদম ৰেডি। গতিকে এইধৰণে আৰু আপোনালোকে সন্ধিয়া সময়ত ঘৰতে খুব ধুনীয়াকৈ মেগী আৰু আলুৰ এইধৰণে চপটো বনাই খাব পাৰে। তো আপোনালোকে এইধৰণে বনাই খাব আৰু বনাই খাই আমাক কমেণ্টত জনাব কেনেকুৱা পায়। নিশ্চয় আপোনালোকে ভালেই পাব। গতিকে মই এটা ভাঙি দেখুৱাইছোঁ। ইয়াত দেখিছে কি ধুনীয়া হৈছে। আলুখিনি ভাজি লৈছিলোঁ কাৰণ আলুখিনি ভিতৰলৈকেও সিজি গৈছে এতিয়া আৰু বহুত বহুত টেষ্টি হৈছিল। গতিকে আপোনালোকে এইধৰণে বনাই খাওক আৰু বনাই খাই আমাক কমেণ্ট কৰি জনাব নাপাহৰিব। আমাৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে কাষতে থকা বেল আইকনটো দবাই দিব যাতে আমাৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পোনপ্ৰথমে পাই যায়। গতিকে আজিলৈ সামৰিছোঁ। পুনৰ লগ হ'ম নতুন এটা ভিডিঅ'ৰে সৈতে। ধন্যবাদ।